তুমি অহাৰ অপেক্ষাত মোৰ আশাৰ ফুলবোৰৰ কলি মেলি উঠে। তোমাৰ লাহি আঙুলিৰ স্পৰ্শ পাব বুলি মোৰ দুহাতে দেহত শিহৰণ জগাই তোলে। আৰু তুমি সুধিছা তুমি মোৰ বাবে কি? কম শব্দত তুমি মোৰ ভাৱনা, তুমি কল্পনা, তুমি সপোন, তুমি দিঠক, তুমি যৌৱন, তুমিয়েইতো জীৱন। তুমি কাষত ৰ'লে পৃথিৱীৰ আটাইতকৈ সুখী, শক্তিশালী আৰু নিৰ্ভীক ব্যক্তিজন বুলি নিজকে উপলব্ধি কৰোঁ। মই মোৰ পূৰ্ণতা তোমাৰ দুচকুত দেখোঁ, সেইবাবেই হয়তো তোমাৰ চকু জুৰি বিচাৰি ফুৰোঁ। পৃথিৱীত এনে কোনো সৌন্দৰ্য নাই যি তোমাৰ হাঁহিৰ সৈতে তুলনা হ'ব। তোমাৰ এটি হাঁহি চাবলৈয়েইতো মই কেঁচুৱাৰ দৰে আচৰণ কৰোঁ। বুজালে জানো বুজিবা তুমি মোৰ কোন? মোৰ অন্ধকাৰ বুকুত তুমি এটি জোনাক, উত্তপ্ত ৰ'দৰ মাজত তুমি এজাক হিয়া জুৰুৱা বতাহ।